Hello and welcome to Inspiration IS Daily News Analysis. আজি আমি আলোচনা কৰিম 9 জানুৱাৰী 2021 চনৰ আসাম ট্ৰিবিউন পেপাৰখন। ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org লগইন কৰিব পাৰে। লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC APSCৰ ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিককেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে ইনফ্লুৱেঞ্জা এ ভাইৰাছ ছাবটাইপ H5N8। চ' আসাম বেন্স পল্ট্ৰি ইম্পৰ্ট। যি বাৰ্ড ফ্লু অলৰেডি দেখা গৈছে কেৰেলা, মধ্যপ্ৰদেশ, হিমাচল প্ৰদেশ, ৰাজস্থান, হাৰিয়ানাকে ধৰি জম্মু কাশ্মীৰ আৰু উত্তৰ প্ৰদেশত। চ' তাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ অসম চৰকাৰে এটা পদক্ষেপ লৈছে যি আমি পশ্চিমীয়া আমাৰ ৰাজ্যকেইখনৰ পৰা যি পল্ট্ৰি ফাৰ্মিঙৰ কাৰণে যিখিনি আমাৰ পোৱালি ধৰক অনা যায়, চ' সেই ইম্পৰ্টৰ ক্ষেত্ৰত বৰ্তমানৰ বাবে বেন কৰি দিয়া হৈছে। লগতে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টক ষ্ট্ৰিক্টলি এইটো মনিটৰ কৰি থাকিবলৈ দিয়া হৈছে যে যি আমাৰ মাইগ্ৰেটৰী বাৰ্ডছ অসমলৈ আহে, তো সেই মাইগ্ৰেটৰী বাৰ্ডছৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে যাতে বাৰ্ড ফ্লুটো অসমত তেনেকৈ এণ্টাৰ কৰিব নোৱাৰে। তো এতিয়া যদি আমি এই বাৰ্ড ফ্লুৰ বিষয়ে অকণমান চাব যাওঁ, তো প্ৰথম কথা হ'ল যে ভাইৰাছ যিটো ইনফ্লুৱেঞ্জা ভাইৰাছ, তো এইটো কি হয় যে ইনফ্লুৱেঞ্জা ভাইৰাছ আৰ পাৰ্ট অফ দ্য অৰ্থ'মাইক্সোভাইৰিডি ফেমিলি এণ্ড আৰ নেগেটিভ চেঞ্জ ছিংগল ষ্ট্ৰেণ্ডেড RNA ভাইৰাছ উইথ ছেগমেণ্টেড জিনোমছ। চ' এটা ছিংগল ষ্ট্ৰেণ্ডেড RNA ভাইৰাছ যিটো কি হয় অৰ্থ'মাইক্সোভিৰিডি ফেমিলিৰ এই ইনফ্লুৱেঞ্জা ভাইৰাছটো। আৰু এই যে ইনফ্লুৱেঞ্জা ভাইৰাছ তাৰ 4টা টাইপ আছে। চ' এই মেইন 4টা টাইপ হৈছে ABCD। আৰু টাইপ এ যিটো ভাইৰাছ এইটো কি হয় বাৰ্ডছ আৰু মেমেলছৰ ক্ষেত্ৰত যিটো ইনফেকশ্যন কৰে সেইটোৱে হ'ল ইনফ্লুৱেঞ্জা এ। আৰু H5N8 ইজ এ ছাব টাইপ অফ ইনফ্লুৱেঞ্জা এ ভাইৰাছ, যাক সাধাৰণতে কি কৰা যায় বাৰ্ড ফ্লু ভাইৰাছ বুলিও কোৱা যায়। চ' আমাৰ বৰ্তমান যিটো আপোনাৰ ইনফ্লুৱেঞ্জা ভাইৰাছ বা বাৰ্ড ফ্লু যিটো আহিছে, তো সেইটোৱে হৈছে H5N8 ভাইৰাছ। এইটো কুৱেশ্যন পৰীক্ষাত সুধিব পাৰে যে এই ৰিচেণ্টলি যিটো বাৰ্ড ফ্লু দেখা গৈছিলে ৰাজস্থান, মধ্যপ্ৰদেশ বা কেৰেলা, চ' এই ৰাজ্যকেইখনত যি বাৰ্ড ফ্লু দেখা গৈছিলে এইটো কি টাইপৰ ভাইৰাছ। চ' অলদো H5N8 is considered one of the less pathogenic subtypes for humans, it is beginning to become more pathogenic. তো কি হয় এইটো মানুহৰ কাৰণে কিমান ক্ষতিকাৰক নহয় যদিও কি হয় ই যদি এনেকৈ ছাষ্টেইন কৰি থাকে, এই ভাইৰাছটো যদি লং লাষ্টিং কৰে, তো মানুহৰ ক্ষেত্ৰতো ই ভয়াৱহ হ'ব পৰাৰ সম্ভাৱনা থাকে। Though H5N8 creates a low risk to humans, it is highly lethal to wild birds and poultry. চ' বনৰীয়া চৰাই মানে যি আপোনাৰ মাইগ্ৰেটৰী বাৰ্ডছ হওক বা যি ৱাটাৰ বাৰ্ডছ হওক, তো এইবিলাকৰ ক্ষেত্ৰত কি হয় আৰু পল্ট্ৰি ফাৰ্মিঙৰ ক্ষেত্ৰত এই ভাইৰাছটো বহুতখিনি আপোনাৰ ৰিস্ক ফেক্টৰ ক্ৰিয়েট কৰে। আৰু H5N8 ভাইৰাছৰ কাৰণে বহুতো চৰাই অলৰেডি মৃত্যু হৈছে। আৰু এই ভাইৰাছৰ চিমটমছ কি হয়? চ' চিমটমছ হয় যে যি শ্বাস প্ৰশ্বাসৰ প্ৰক্ৰিয়াত ই বাধাৰ সৃষ্টি কৰে, ৰেছপিৰেটৰী প্ৰব্লেম হয়। আৰু কমন চিমটম ইয়াৰ কি, যেনেকৈ জ্বৰ হয়, চৰ্দি লাগে, মূৰৰ বিষ, কাহ হয়, দেন আপোনাৰ খুব দুৰ্বল লাগে, তো এনেকুৱা ধৰণৰ কিছুমান চিমটম দেখা যায়। The most known outbreak of H5N8 occurred in Ireland in 1983. So 1983 আয়াৰলেণ্ডত প্ৰথমতে H5N8 এইটো ধৰা পৰিছিলে, প্ৰথম গম পোৱা গৈছিলে। চ' আমাৰ যি বাৰ্ড ফ্লু বৰ্তমান ইণ্ডিয়াত আহিছে, তো এইটোৰ বিষয়ে আমি থুলমূলভাৱে এইখিনি কথা বুজি পালোঁ যে এইটো ছিংগল ষ্ট্ৰেণ্ডেড RNA ভাইৰাছ ইনফ্লুৱেঞ্জা ভাইৰাছ, যিটো আপোনাৰ A কেটেগৰীত পৰে। আৰু A কেটেগৰীৰ যিটো আপোনাৰ ইনফ্লুৱেঞ্জা ভাইৰাছ এইটোৱে কি হয় স্পেচিফিকেলি বাৰ্ড আৰু মেমেলছৰ ক্ষেত্ৰত ই প্ৰব্লেম সৃষ্টি কৰে। আৰু H5N8 যিটো এটা ইনফ্লুৱেঞ্জা এ ভাইৰাছৰ এটা ছাব টাইপ হয়। আৰু ইয়াৰ আমি চিমটমখিনি গম পালোঁ। চ' নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে ইণ্ডিয়াছ থাৰ্ড স্কিল ইউনিভাৰ্চিটি টু ষ্টাৰ্ট দিছ ইয়েৰ। অসমৰ বাবে এটা ভাল খবৰ যে এখন স্কিল ইউনিভাৰ্চিটি অসমত হ'বলৈ গৈ আছে, আৰু এইখন হ'ব মঙলদৈ চহৰত, যিটো আপোনাৰ এছিয়ান ডেভেলপমেণ্ট বেংকে ফাণ্ড কৰিব $112 million US। আৰু এই ইউনিভাৰ্চিটি কেম্পাছটো মঙলদৈ চহৰত এইটো সম্পূৰ্ণ হৈ উঠিব। The university will introduce latest courses on Industry 4.0, the current trend of artificial intelligence, automation and data exchange in manufacturing technologies.
সো কেনেকুৱা ধৰণৰ কোৰ্স ইয়াত প্ৰভাইড কৰা হ'ব হেতু ইয়াত উল্লেখ কৰিছে তো আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ যি 4.0 বৰ্তমান ট্ৰেন্ড চলি আছে তাৰ ওপৰতো ইয়াৰ কি হয় ইয়াত ইন্ট্ৰোডিউস কৰা হ'ব It includes cyber physical system or উপৰতো ইয়াৰ কোৰ্স থাকিব the internet of things যেটো shortly IoT বুলি জনা যায় and cloud computing so এই সকলোবোৰ এডভান্স টেকনলজিৰ যেটো কোৰ্স এইটো আপোনাৰ এই স্কিল ইউনিভাৰ্সিটিৰ আন্ডাৰত এইবিলাক শিকোৱা হ'ব সো হচাকে এটা খুব ইম্পৰ্টেন্ট কথা খুব ভাল পদক্ষেপ নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে ইজৰাইল appoints honorary consul in northeast India so ইজৰাইল গভৰ্ণমেণ্টে জয়শ্ৰী দাস ভাৰ্মা তো তেখেতক অনাৰাৰী যি কনসুল অফ ইণ্ডিয়া সেই পোষ্টত নিয়োগ কৰিছে আৰু এইটো নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে এইটো নিয়োগ কৰা হৈছে টু ইনক্ৰিজ ইটস প্ৰেজেন্স এণ্ড কোলাবৰেশ্যন ইন নৰ্থ ইষ্ট দ্য এম্বাসি অফ ইজৰাইল ইন ইণ্ডিয়া এপইণ্টেড দাস ভাৰ্মা এজ অনাৰাৰী কনসুল ইন দ্য ৰিজন টু বি বেছড এজ আছাম উইথ জুৰিছডিকশ্যন অভাৰ দ্য ষ্টেটছ অফ গোটেই আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট কেইখন চ' অসমত ইয়াৰ বেজ হ'ব আৰু ইয়া অসমৰ পৰাই বাকি আমাৰ নৰ্থ ইষ্টাৰ্ণ গোটেই কেইখন ষ্টেট ইনক্লুডিং সিকিম মনিটৰ কৰিব জয়শ্ৰী দাস ভাৰ্মা তেখেত হৈছে অনাৰাৰী যি কনসুল সো যি কনসুলেট আৰু এম্বাসি তাৰ মাজৰ বেছিক কিছুমান ডিফাৰেন্সেস আছে সো এম্বাসি টু যেটো হয় এটো কি হয় মোস্টলি দেশৰ ৰাজধানীত এটো এস্টাবলিশ কৰা থাকে সো এম্বাসি টু যেহেতু আমি সকলোৱে জানো যে এম্বাসিত এজন এম্বাসেডৰ থাকিব যিয়ে যিখন দেশৰ এম্বাসেডৰ হয় সেই দেশখনক ভাৰতত ৰিপ্ৰেজেন্ট কৰিব সেই দেশৰ নাগৰিকৰ যি প্ৰটেকশ্যন সাপোজ ইণ্ডিয়াত ইজৰাইলৰ যি নাগৰিক আহিছে বা ফুৰিবলৈ আহক বা ইয়াতে যদি কিবা কৰ্মৰত অৱস্থাত আছে তেখেতসকলৰ যি ৰাইটছৰ ওপৰত এই যি এম্বাসি হে কাম কৰিব লগতে ইণ্ডিয়া আৰু ইজৰাইলৰ মাজৰ যি ডিপ্লোমেটিক ৰিলেশনশিপ এই এম্বাসিৰ পৰা মেইনটেইন হ'ব ঠিক তেনেদৰে কনসুলেট হয় আপোনাৰ কি এটা স্মলাৰ ভাৰ্সন অফ এন এম্বাসি এখন এম্বাসি এটা স্মলাৰ ভাৰ্সন য'ত কি কৰা হয় লাৰ্জাৰ টুৰিষ্ট প্লেস বিলাকত মানে বা লাৰ্জাৰ যেটো টুৰিষ্ট সিটি আছে লাইক অসমতে ধৰক গুৱাহাটীত হওক বা মেঘালয়ৰ শিলঙত এই সিটি বিলাকত কনসুলেট একোটা স্থাপন কৰিব পাৰে আৰু এই কনসুলেটটো কিন্তু আমাৰ যি ৰাজধানী ধৰক এতিয়া ইজৰাইলৰ কনসুলেট কিন্তু দিল্লীত নাই এইকেইটা হল বেসিক ডিফাৰেন্সেস কনসুলেট আৰু যি আমাৰ এম্বাসি আছে আৰু কনসুলেটৰ কাম কেনেকুৱা হয় যে যি আপোনাৰ কিছুমান সৰু সৰু ডিপ্লোমেটিক ইস্যুজ লৈ পেলাই কনসুলেটে কাম কৰে লাইক ভিসা যদি আপোনাৰ ইস্যু কৰিব লগা হয় বাণিজ্যিক সম্পৰ্ক মিন্স ট্ৰেড যেটো ৰিলেশনশিপ হেতু এই কনসুলেটৰ দ্বাৰা মেইনটেইন কৰা হয় সো ইয়াত আমি মনত ৰাখিবলৈ কথা এইটো যে কাক অনাৰাৰী যি কনসুল হিচাপে নৰ্থ ইষ্টত এপইণ্ট কৰিছে ইজৰাইলে তো সেয়া হ'ল জয়শ্ৰী দাস ভাৰ্মা নেক্সট ইম্পৰ্টেন্ট টপিক J.K. Jaiswal, the new CISF chief. Former Maharashtra DGP Subodh Kumar Jaiswal on Friday took over as the new chief of the Central Industry Security Force, shortly CISF. Former Maharashtra DGP Subodh Kumar Jaiswal তেখেতে কি কৰিছে CISF ৰ নতুন চিফ হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছে আৰু CISF ৰ যি মেইন কাম এই কামবিলাক হৈছে যেনেকৈ ধৰক আপোনাৰ ইণ্ডিয়ান সিভিল এয়াৰপোৰ্টছৰ গাৰ্ড কৰা দেন যি ভাইটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ইন দ্য এৰোস্পেচ এণ্ড নিউক্লিয়াৰ ডোমেইন সো আমাৰ ধৰক যি আমাৰ নিউক্লিয়াৰ যিবিলাক প্লান্ট আছে সেই প্লান্টবিলাকৰ যি সিকিউৰিটি চাবৰ কাৰণেও CISF কাম কৰে SK জয়সৱাল তেখেত 28 নম্বৰ চিফ হয় CISF আৰু CISF হেডকোৱাৰ্টাৰ ক'ত আছে Lodhi Road, Central Delhi. Next important topic, Memorandum of Understanding between IIM Indore and MCA. MCA means Municipal Corporation of Ayodhya. So, Indore the Indian Institute of Management aru Municipal Corporation of Ayodhya, shortly MCA. 3 বছৰৰ এটা এগ্ৰিমেন্ট তেওঁলোকে কৰিছে য'ত আপোনাৰ কি কৰা হ'ব ইন্দোৰৰ যেটো ক্লিনলিনেছ মডেল হেতু এটা ৰেপ্লিকা এটা মিন্স মানে যেনেকৈ আমি কম পাওঁ যে ইন্দোৰে কি কৰিছে অলৰেডি 4 বাৰকৈ তেওঁলোকে স্বচ্ছ সাৰ্বেক্ষণ যি এৱাৰ্ড ইন্দোৰে লাভ কৰি আহিছে স্বচ্ছতাৰ ফালৰ পৰা ইন্দোৰ সদায় প্ৰথমত আছে সো এই ইন্দোৰক আদৰ্শ হিচাপে লৈ উত্তৰ প্ৰদেশৰ অযোধ্যাৰ যেটো আপোনাৰ মিউনিসিপাল কৰ্পোৰেচন আছে তো এই অৰ্গানাইজেচনটোৱে ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট ইন্দোৰৰ লগ লাগি ইন্দোৰত যেটো এপ্লাই কৰিছিলে ক্লিনলিনেছ ড্ৰাইভ বা ক্লিনলিনেছ মডেল এই স্বচ্ছতাৰ যেটো মডেল হেতু অযোধ্যাত এপ্লাই কৰি
অযোধ্যাখন স্বচ্ছতাৰ ক্ষেত্ৰত আগবঢ়াই নিবলৈ এটা মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং সাইন কৰা হৈছে The business school IIM Indore will specifically help the MCA put in place a Swachh enhancement mechanism and implement best cleanliness practices adopted by the Indore Municipal Corporation. So ইয়াত আমি মনত ৰাখিব লগা কথা এইখিনি যে MCA বা Municipal Corporation of অযোধ্যাই কোনটো ইনষ্টিটিউটৰ লগ লাগি পেলাই ক্লিনলিনেছ ড্ৰাইভ এটা চলাবলৈ 3 বছৰৰ কাৰণে তেখেতসকলে এগ্ৰিমেণ্ট এটা সাইন কৰিছে আৰু ইন্দোৰৰ কথা আমিতো ক'লোৱে যে ইন্দোৰ 4 বছৰৰ কাৰণে 4 বছৰ কন্টিনিউয়াছলি তেখেতসকলে স্বচ্ছ সাৰ্ভেক্ষণ এৱাৰ্ড লাভ কৰি আহিছে নেক্সট ইম্পৰ্টেণ্ট টপিক প্ৰটেক্টেড এৰিয়াছ ক্ষেত্ৰত সো আজি নিউজত দিছিলে যে কি কাৰ্বি আংলঙৰ যি মৰাট লংৰি ৱাইল্ড লাইফ সেঞ্চুৰী তো তাত যিটো আপোনাৰ ইলিগেল এক্টিভিটিজ হৈ আছে গছ কাটাৰ ক্ষেত্ৰত তাৰ ওপৰত এটা নিউজ আছিলে আৰু আমি মৰাট লংৰি ৱাইল্ড লাইফ সেঞ্চুৰীৰ লগত সংগতি ৰাখি আমি অসমৰ নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ সেঞ্চুৰী কিমান কেইখন আছে সেইখিনি আমি এবাৰ এটা থুলমূলভাৱে এটা আভাস দিবলৈ আগবাঢ়িছো সো নেশ্যনেল পাৰ্ক আমি অলৰেডি জানো 5খন আছে অসমত আৰু ৰিসেন্টলি ৰাইমনা যি আপোনাৰ কি হয় ৰিপু ৰিজাৰ্ভ ফৰেষ্টৰ মানে মানস নেশ্যনেল পাৰ্কৰ যি ৰিপু ৰিজাৰ্ভ ফৰেষ্ট সেই ফৰেষ্টখনক কি কৰা হ'ব ৰাইমনা নেশ্যনেল পাৰ্ক হিচাপে এটা প্ৰপ'জেল পঠোৱা হৈছিলে সো এইটো এটা প্ৰপ'জ হিচাপে আছে এতিয়ালৈকে দেন ৱাইল্ড লাইফ সেঞ্চুৰীজ আছে অসমৰ 20খন to including 2 proposed that means 18খন এতিয়ালৈকে ফাইনেল আছে আৰু 2খন আপোনাৰ প্ৰপ'জ হৈ আছে টাইগাৰ ৰিজাৰ্ভ 3খন মানস নামেৰি কাজিৰঙা বায়োস্ফিয়াৰ ৰিজাৰ্ভ ডিব্ৰু চৈখোৱা মানস ৱৰ্ল্ড হেৰিটেজ সাইট কাজিৰঙা আৰু মানস ৰামসাৰ সাইট এখনে আছে অসমত দীপৰ বিল এটো প্ৰায় কোৱেশ্চন সুধি থকা হৈছে যে অসমত কেইখন ৰামসাৰ সাইট আছে বা অসমত থকা একমাত্ৰ ৰামসাৰ সাইটৰ নাম কওক আৰু দীপৰ বিল ৱাইল্ড লাইফ সেঞ্চুৰী দীপৰ বিল বাৰ্ড সেঞ্চুৰী বুলিও জনা যায় দেন ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়াজ IBA যেটো হেতু 46 নম্বৰছ আছে আৰু এলিফেন্ট ৰিজাৰ্ভ আছে 5 নম্বৰ আৰু এই ইনফৰমেশনখিনি আমি অসম চৰকাৰৰ যি ফৰেষ্ট ডিপাৰ্টমেন্টৰ ৱেবসাইটৰ পৰা আমি সংগ্ৰহ কৰিছো নেক্সট ইম্পৰ্টেণ্ট টপিক ফাইনান্সিয়েল একচন টাস্ক ফোৰ্স সো মুম্বাই এটেক মাষ্টাৰমাইণ্ড লখভি গেটছ 5 ইয়াৰ জেল টাৰ্ম তো ইয়াত কি হৈছিলে টেৰৰ ফাইনেন্সিং কেছ এটাত তো এই লখভি কি হৈছে 5 বছৰৰ কাৰণে জেল দিয়া হৈছে সো আমাৰ কাৰণে সেই লখভিৰ নিউজটো ইম্পৰ্টেণ্ট নহয় যদিও আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে এই নিউজটোৰ পৰা FATF that is ফাইনান্সিয়েল একচন টাস্ক ফোৰ্স আৰু এই FATF কি হয় এটা ইন্টাৰ গভৰ্নমেন্টাল বডি যেটো আপোনাৰ 1989ত এটো এস্টাবলিশ কৰা হৈছিল ডিউৰিং G7 সামিট ইন প্যাৰিছ সো কোনো কান্ট্ৰি বা কোনো পাৰ্সনে যদি কোনো ধৰণৰ টেৰৰিষ্ট এক্টিভিটিক বা কোনো ধৰণৰ টেৰৰিষ্ট অৰ্গানাইজেশনক ফাইনান্স কৰে বা কোনোবা যদি মানি লন্ডাৰিং কৰে তো তেনেকুৱা ক্ষেত্ৰত কি হয় সেই অৰ্গানাইজেশন বা সেই দেশ বা ব্যক্তি বিশেষে কি হয় ফাইনান্সিয়েল একচন টাস্ক ফোর্সে কাম করে যার সেক্রেটারিয়েট আছে কোড অর্গানাইজেশন ফর ইকোনমিক অপারেশন এন্ড ডেভেলপমেন্ট হেডকোয়ার্টার্স ইন প্যারিস সো প্যারিসত এই ইয়ার অফিস আছে OECDত দেন মেম্বার কান্ট্রিজ 37 মেম্বার কান্ট্রিজ আছে আৰু ইন্ডিয়াও ইয়াৰ এটা পাৰ্ট হয় আৰু ইয়াতে কি হয় ফাইনান্সিয়েল একচন টাস্ক ফোর্সত কি হয় যে দুখন লিষ্ট থাকে গ্ৰে লিষ্ট আৰু ব্ল্যাক লিষ্ট সো ৰিসেন্টলি কি হৈছিল পাকিস্তানক গ্ৰে লিষ্টত ৰাখি আছিল অনলি বিকজ পাকিস্তানে যি টেৰৰ ফাইনান্সিং কৰে তাৰ কাৰণে পাকিস্তান গ্ৰে লিষ্টত আছিল যদি এবাৰ ব্ল্যাক লিষ্টত পৰি যায় তো কি হ'ব আমি চাই আহক কান্ট্ৰিজ that are considered safe haven for supporting terror funding and money laundering are put in the FATF grey list যিয়ে কি কৰে টেৰৰ গ্ৰুপ বা টেৰৰ অৰ্গানাইজেশনক ফান্ডিং কৰে মানি লন্ডাৰিং কৰে তো সেই কান্ট্রি বিলাকক FATF or grey list সোমোৱা হয় this inclusion serves as a warning to the country that it may enter the black list so এটা এটা warning হয় grey listত এটা warning দিয়া হয় যে যদি তোমালোকে এটো ইমপ্ৰুভ নকৰা বা মানি লন্ডাৰিং বা মানি যেটো ফান্ডিং কৰা হয় টেৰৰ গ্ৰুপক এটো যদি বন্ধ নকৰা দেন ব্ল্যাক লিষ্টত এই দেশখনক আমি সোমাই দিম দেন ব্ল্যাক লিষ্টটো কি হয় countries known as non cooperative countries or territories are put in the black list. These countries support terror funding and money laundering activities. The FATF revises the blacklist regularly, adding or deleting entries. Blacklistot এই সকল কান্ট্রি সোমোৱা হয় যিসকলে সেই ওয়ার্নিং গ্ৰে লিষ্টৰ যেটো ওয়ার্নিং হেতু নামানি পেলাই টেরর ফান্ডিংটো কন্টিনিউ কৰি থাকে সো এবাৰ যদি এখন কান্ট্রি ব্ল্যাক লিষ্ট হৈ যায় FATFৰ আন্ডাৰত তো তেতিয়া কি হয় সেই কান্ট্রিখনে ইন্টাৰনেশ্যনেল যে অৰ্গানাইজেশনছ আছে তাৰ পৰা ফান্ডিং পোৱাটো বন্ধ হৈ যায় তেনেকুৱা ধৰণৰ বহুত অসুবিধাৰ মাজত এখন কান্ট্ৰি আহিব পাৰে যদি সেই কান্ট্ৰিখন ব্ল্যাক লিষ্টড হয়
Financial Action Task Force দ্বাৰা the FATF plenary is the decision making body of the FATF. It meets 3 times per year. So বছৰত 3 বাৰ লগ মানে মিটিং হয় FATF ৰ আৰু FATF plenary কি হয় decision making body হয় FATF ৰ আৰু এতিয়ালৈকে ব্ল্যাক লিস্টেড কৰা দুখন কান্ট্ৰি হৈছে এখন হৈছে আপোনাৰ নৰ্থ কোৰিয়া আৰু আনখন হৈছে ইৰাণ সো এই দুখন কান্ট্ৰি এতিয়ালৈকে ব্ল্যাক লিস্ট কৰা হৈছে আৰু এই ব্ল্যাক লিষ্টখন FATF এ 2000 চনৰ পৰা 2000 ৰ পৰা এটো মেইনটেইন কৰি আহিছে সো ফাইনান্সিয়েল একচন টাস্ক ফোৰ্সৰ বিষয়ে পৰীক্ষাত আহিবলগীয়া বহুতখিনি কথা আমি গম পালো সো ইয়াৰ লগতে আজি আসাম ট্ৰিবিউনৰ ডেইলি নিউজ এনালাইসিসৰ পৰা বিদায় লৈছো ধন্যবাদ